নমস্কাৰ আপোনালোক সকলোকে টিকে মাইণ্ডৰ অন্য এটা ডেইলি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। তো বন্ধু বান্ধৱীসকল, আপোনালোকৰ যদি আধাৰ কাৰ্ড আৰু ৰেচন কাৰ্ড আছে তেনেহ'লে আপোনালোকৰ বাবে এটা জৰুৰী ইনফৰ্মেশ্যন। যদি আধাৰ কাৰ্ড আৰু ৰেচন কাৰ্ড আছে তেনেহ'লে এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, নহ'লে কিন্তু আপোনালোকে পৰিব পাৰে বিপদত। তো বন্ধু বান্ধৱীসকল, আধাৰ কাৰ্ড আৰু ৰেচন কাৰ্ড থকা লোকসকলৰ বাবে সেই জৰুৰী ইনফৰ্মেশ্যনটোনো কি, মই আজি ইয়াৰ বিষয়তে ক'ম। গতিকে মই শ্ৰীপাঞ্জী গৈ আপোনালোকে চাই আছে টিকে মাইণ্ড, আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। তো বন্ধু বান্ধৱীসকল, ভিডিঅ'টোৰ আৰম্ভণিতে লাইক এটা কৰি থৈ যাবলৈ কিন্তু নাপাহৰিব। তো বন্ধু বান্ধৱীসকল, মই আপোনালোকক আগৰ ভিডিঅ' এটা জনাইছিলোঁ যে চৰকাৰে নতুনকৈ এটা নিয়ম কৰিছে যে এখন ৰেচন কাৰ্ডে সমগ্ৰ ভাৰতবৰ্ষতে চলা কৰিব, যেনেকৈ নেকি এখন আধাৰ কাৰ্ড সমগ্ৰ ভাৰতবৰ্ষতে ইউজ কৰিব পাৰি, এখন পান কাৰ্ড সমগ্ৰ ভাৰতবৰ্ষতে ইউজ কৰিব পাৰি, ঠিক তেনেকৈ এখন ৰেচন কাৰ্ডেই সমগ্ৰ ভাৰতবৰ্ষতে ইউজ কৰিব পৰাকৈ বনাব চৰকাৰে। মানে আপুনি ধৰি লওক অসমৰ মানুহ হয় কিন্তু অসমত নাথাকে, ধৰি লওক আপুনি থাকে দিল্লীত, তো আপুনি সেই ৰেচন কাৰ্ডখন ব্যৱহাৰ কৰিয়ে দিল্লীতো আপুনি ৰেচন ল'ব পৰা ব্যৱস্থা কৰিব। তো সেইবাবে আপোনালোকৰ ৰেচন কাৰ্ডখন ডিজিটেলাইজ কৰিবলৈ চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰি আছে। তো সেইবাবে আপোনালোকক জনাইছিলোঁ যে আপোনালোকৰ ৰেচন কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক কৰিবৰ বাবে চৰকাৰে আপোনালোকক জনাইছিলে বুলি মই আপোনালোকক জনাইছিলোঁ। কিন্তু বন্ধু বান্ধৱীসকল, এটা দুৰ্ভাগ্যজনক খবৰ আছিলে যে 31 মে' তাৰিখে ইয়াৰ লাষ্ট ডেট যাব বুলি মই আপোনালোকক জনাইছিলোঁ যে আধাৰ কাৰ্ড আৰু ৰেচন কাৰ্ডৰ লিংক কৰাৰ। কিন্তু এটা ভাল খবৰ ওলাইছে, এতিয়া 31 জুলাই পৰ্যন্ত আপোনালোকে আধাৰ কাৰ্ড আৰু আপোনালোকৰ ৰেচন কাৰ্ড লিংক কৰাব পাৰিব। যদি আপোনালোকে আধাৰ কাৰ্ড আৰু ৰেচন কাৰ্ড 31 জুলাই আগত লিংক নকৰায় তেনেহ'লে আপোনালোকৰ ৰেচন কাৰ্ডটো কিন্তু কাটি দিয়া হ'ব। তো সেইবাবে আপোনালোকে আধাৰ কাৰ্ড আৰু ৰেচন কাৰ্ডটো 31 জুলাই আগতেই লিংক কৰাই ল'ব, নহ'লে বিপদত পৰিব পাৰে। তো আপোনালোকৰ বাৰু আধাৰ কাৰ্ড আৰু ৰেচন কাৰ্ড আছেনে নাই কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। তো পুনৰ এনেধৰণৰ ভিডিঅ'ত আপোনালোক সকলোকে লগ পোৱাৰ আশাৰে বৰ্তমান বিদায় মাগিছোঁ। ধন্যবাদ, জয় অসম।